বন্ধুসকল, আজি আপোনালোকৰ আগত NIOS DLED পাঠ্যক্ৰমৰ ছ'চিয়েল ছায়েন্সৰ 10টা পাঠ পৰিকল্পনা অসমীয়াত উপস্থাপন কৰি আছোঁ। আপোনালোকে আমাৰ ভিডিঅ'টো লাহে লাহে চাই থাকিব। এই ভিডিঅ'টোত ক্ৰমান্বয়ে উচ্চ প্ৰাথমিক পৰ্যায়ৰ অৰ্থাৎ ষষ্ঠমান শ্ৰেণীৰ পৰা অষ্টমমান শ্ৰেণীলৈ আমাৰ চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ পাঠ্যসূচীৰ ভিত্তিত বা পাঠ্যক্ৰমৰ ভিত্তিত সমাজ বিজ্ঞানৰ 10টা পাঠ পৰিকল্পনা উপস্থাপন কৰা হৈছে। আমি ক্ৰমান্বয়ে 10টা পাঠ পৰিকল্পনা আপোনালোকৰ আগত উপস্থাপন কৰিম। পাঠ পৰিকল্পনা উপস্থাপন কৰাৰ আগতে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে এটা পাঠ পৰিকল্পনা প্ৰস্তুত কৰোঁতে আপোনালোকে 4টা পদক্ষেপ অৱলম্বন কৰিব লাগিব। প্ৰথম পদক্ষেপত আপোনালোকে প্ৰথম পৃষ্ঠাত লিখিব লাগিব লেছন প্লেনৰ নম্বৰ, আৰু ইয়াৰ লগতে লিখিব লাগিব তথ্য চিনাক্তকৰণ, আৰু তথ্য চিনাক্তকৰণত আপোনালোকে বিদ্যালয়ৰ নাম, শ্ৰেণী, মুঠ শিক্ষাৰ্থীৰ সংখ্যা, ছাত্ৰ ছাত্ৰীসকলৰ গড় বয়স, সময়, দিনাংক, পাঠ্যপুথিৰ নাম, পাঠৰ নাম আৰু বিষয়বস্তুৰ নাম, লগতে আপুনি অৰ্থাৎ আপোনাৰ নিজৰ নাম আৰু আপোনাৰ নিজৰ ৰোল নম্বৰ, লগতে শিক্ষাবৰ্ষ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আপুনি লিখিব লাগিব যে আপুনি শিকাবলগীয়া এই সমাজ বিজ্ঞান পাঠ্যক্ৰমৰ পাঠ পৰিকল্পনা উপস্থাপন কৰোঁতে আপুনি কি কি সাধাৰণ উদ্দেশ্য সৰগত কৰিব লাগিব। ইয়াতে সাধাৰণ উদ্দেশ্য দিয়া আছে, আৰু ইয়াৰ লগতে আপুনি আপোনাৰ বিষয়বস্তুভেদে দুই ধৰণৰ শিকনীয় সঁজুলি আপুনি উপস্থাপন কৰিব লাগিব। এটা হৈছে সাধাৰণ সঁজুলি আৰু দ্বিতীয়টো হৈছে বিশেষ সঁজুলি। আৰু পৰৱৰ্তী পৰ্যায়ত, পৰৱৰ্তী পৃষ্ঠাত আপুনি উপস্থাপন কৰিব লাগিব আৰম্ভণি স্তৰ, যি স্তৰত আপোনাৰ 4টা আপুনি খলপ অৰ্থাৎ 4টা আপুনি খণ্ড কৰিব লাগিব। প্ৰথম খণ্ডটোত স্তৰ থাকিব য'ত আৰম্ভণি লিখা থাকিব, তাৰ পৰৱৰ্তী পৰ্যায়ত পূৰ্ব জ্ঞানৰ পৰীক্ষা, আৰু ইয়াৰ লগতে শিক্ষক শিক্ষয়িত্ৰীৰ বা শিক্ষাগুৰুসকলৰ কাৰ্যবোৰ, আৰু তৃতীয়তে থাকিব শিক্ষাৰ্থীবোৰৰ কাৰ্যবোৰ, আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত থাকিব আপোনালোকৰ উপস্থাপন। এইটো হৈছে লেছন প্লেনৰ দ্বিতীয়তম স্তৰ, আৰু এই স্তৰত আপোনাৰ শিকনীয় দিশ, বিশেষ উদ্দেশ্য, শিক্ষক শিক্ষয়িত্ৰীৰ কাৰ্যবোৰ, শিক্ষাৰ্থীবোৰৰ কাৰ্যবোৰ আৰু আকাংক্ষিত ফলাফল থাকিব। একেবাৰে অন্তিম স্তৰত, লেছন প্লেনৰ অৰ্থাৎ পাঠ পৰিকল্পনাৰ অন্তিম স্তৰত থাকিব সামৰণিৰ স্তৰ, আৰু এই সামৰণিৰ স্তৰত কেৱল শিক্ষাগুৰুসকলৰ কাৰ্যবোৰ আৰু শিক্ষাৰ্থীবোৰৰ কাৰ্যবোৰে সন্নিৱিষ্ট কৰা হ'ব। আমি আপোনালোকক প্ৰথমৰ পৰাই NIOS DLED পাঠ্যক্ৰমৰ আপোনালোকৰ 514 শিক্ষণ অনুশীলন, 514ৰ শিক্ষণ অনুশীলন পাঠ্যসূচীৰ সুবিধাৰ্থে আপোনালোকৰ আগত ছ'চিয়েল ছায়েন্স অৰ্থাৎ সমাজ বিজ্ঞানৰ 10টা পাঠ পৰিকল্পনা উপস্থাপন কৰিলোঁ। আৰু এই ঘোষণাটি আগবঢ়াইছোঁ মই বাহাদুৰ ইছলাম, HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ মুখ্য পৃষ্ঠপোষক। আমি আপোনালোকৰ সুবিধাৰ্থে এই 10টা পাঠ পৰিকল্পনা আমি ক্ৰমান্বয়ে আপোনালোকক এই ইউটিউব যোগে প্ৰচাৰ কৰিম। অনুগ্ৰহ কৰি আপোনালোকে আমাৰ চেনেলটো চাই থাকিব, আৰু কাৰোবাৰ যদি PDF ফাইলৰ বিশেষ প্ৰয়োজনীয়তা থাকে তেতিয়াহ'লে আমাৰ HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। আৰু এইখিনিতে আমি আপোনালোকলৈ ঘোষণা আগবঢ়াইছোঁ যে আমাৰ HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ ফালৰ পৰা ইতিমধ্যেই NIOS DLED পাঠ্যক্ৰমৰ 506-507 পাঠ্যসূচীৰ অন্তৰ্গত বা ছেকেণ্ড পাঠ্যসূচীৰভাৱে আপোনালোকৰ সুবিধাৰ্থে পকেট চলিউশ্যন হেণ্ডবুক আৰু স্পেচিয়েল চলিউশ্যন হেণ্ডবুক, এই দুই প্ৰকাৰৰ হাতফটীয়া ইতিমধ্যেই বজাৰত মুকলি কৰা হৈছে। ইয়াৰ লগতে আপোনালোকৰ সুবিধাৰ্থে NIOS DLED পাঠ্যক্ৰমৰ 506ৰ পৰা 509লৈ এছাইনমেণ্টৰ সমাধান হাতফটি অৰ্থাৎ প্ৰদত্ত কৰ্ম সমাধান হাতফটি ইতিমধ্যে নিবাজ অসমীয়া ভাষাত মুকলি কৰা হৈছে বজাৰত, আৰু ইয়াৰ লগতে মুকলি কৰা হৈছে NIOS DLED পাঠ্যক্ৰমৰ 513 ৱৰ্কশ্বপ বেচ এক্টিভিটিজ চলিউশ্যন হেণ্ডবুক অৰ্থাৎ কৰ্মশালাভিত্তিক কাৰ্যকলাপৰ সমাধান হাতফটি, আৰু অনুশীল শিক্ষণ অনুশীলনৰ
সমাধান হাটফুটি ইতিমধ্যে বজারত মুক্তি করা হয়েছে। আপনার সুবিধার্থে আমি এই লেসন প্ল্যান সমূহ ক্রমান্বয়ে আমি খুব লাহে লাহে আপনার সুবিধার্থে আমি এই ভিডিওটি প্রসারিত করে আছো। যখন সদাক হয় স্যার বাইদেউ এইখিনিতে আমার চ্যানেলটি এতালেক সাবস্ক্রাইব করা নাই, অনুগ্রহ করে আপনার আমার চ্যানেলটি সাবস্ক্রাইব করব। অহা দিনত আপনার NIOS DLED পাঠ্যক্রমের বিভিন্ন বিষয়বস্তু সম্বন্ধে আমার ইয়াতে লেটেস্ট আপডেট পাব আর আপনার গঠনমূলক এইখিনিতে পরামর্শ বিচারিছো। আপনাদের আমার ইউটিউব যুগে প্রসারিত এই লেসন প্ল্যানের জড়িয়ে কিবা হল যদি উপকৃত হব পারে তেতিয়াহলে আমি HRD ট্রাস্ট এন্ড পাবলিকেশন যথেষ্ট কৃতার্থ বলে নিজকে বিবেচিত করিম। আর এইখিনিতে আমি আপনার ফলের সর্বতোপ্রকারর সহায় আর সহযোগিতা আন্তরিকতাতে কামনা করছো। আমি আপনার কারণে NIOS DLED পাঠ্যক্রমের সমাজ বিজ্ঞানের 10টা মোট পাঠ পরিকল্পনা উপস্থাপন করবলে ওলাইছো। এই দহটা পাঠ পরিকল্পনার ভিতর আপনার যখন শিক্ষাগুরুয়ে NIOS DLED পাঠ্যক্রমত ইতিমধ্যে তৃতীয় ষান্মাসিকত ভরি দিছে, অর্থাৎ দ্বিতীয় বছরের তৃতীয় ষান্মাসিকত পদার্পণ করেছে, তেওঁলোকৰ ইতিমধ্যেই প্রয়োজন হওয়া 514 পাঠ্যসূচীর অন্তর্গত শিক্ষণ অনুশীলনের মোট 40টা লেসন প্ল্যান অর্থাৎ পাঠ পরিকল্পনার প্রয়োজন। আমি আপনার মোট 60টা লেসন প্ল্যান ইউটিউব যোগে প্রচার করিম আর আপনার আমার পরবর্তী ভিডিও সমূহ চাই থাকবলে আমার এই চ্যানেলটি সাবস্ক্রাইব করব। যখন সদাক হয় স্যার বাইদেউ এতালেক আমার এই চ্যানেলটি সাবস্ক্রাইব করা নাই, অনুগ্রহ করে আমার চ্যানেলটি সাবস্ক্রাইব করব। আপনার এইখিনিতে জানা হয় যে আমি HRD ট্রাস্ট এন্ড পাবলিকেশন আপনার এই NIOS DLED পাঠ্যক্রমকে ধরে সকল ধরনের শৈক্ষিক সমস্যা সমাধান করবর কারণে প্রতিশ্রুতিবদ্ধ। অহা দিনত আমি আপনার কারণে পরীক্ষাত আহিবলগিয়া বিশেষ প্রশ্নবোৰৰ লগতে আমি মাল্টিপল চয়েস প্রশ্নের ভিডিওটি আপনার কারণে আপলোড করিম। আর ইয়ার লগতে আমি ক্রমান্বয়ে 10টা করে পরিবেশ বিজ্ঞান, সাধারণ বিজ্ঞান, অসমিয়া, ইংরাজি আদি করে মোট 6টা বিষয়ের মোট 60টা পাঠ পরিকল্পনা আমি আপনার কারণে উপস্থাপন করিম। আপনাদের চাই আছে আমি লাহে লাহে আপনার কারণে আমি লাহে লাহে আপনার কারণে এই ভিডিওটি আমি সমাজ বিজ্ঞানের মোট 10টা পাঠ পরিকল্পনা আমি আপনার কারণে উপস্থাপন করছো। যে অকল সদাক হয় স্যার বাইদেউ আমার এই ভিডিওটি চাই আছে, অনুগ্রহ করে আমার ভিডিওটি শেষলক চাই থাকিব। আর আপনার যে অকল স্যার বাইদেউ ইতিমধ্যে আমার বজারত ওলোয়া কিতাববর পাবলে অসমর্থ হয়েছে, তেওঁলোকৰ সুবিধার্থে আমি ইউটিউব যোগে এই হাতপুটিখনের প্রত্যেকটি অংশ আমি আপনার আগবাম। আর যে অকল সদাক হয় স্যার বাইদেউ আমার HRD ট্রাস্ট এন্ড পাবলিকেশনের ফলের প্রশাসিত হাতপুটিসমূহ পাব বিচারে, তেওঁলোকে আমার HRD ট্রাস্ট এন্ড পাবলিকেশনের পুনপটিয়াকৈ যোগাযোগ করবেন। আমার HRD ট্রাস্ট এন্ড পাবলিকেশনের ফোন নম্বর হয়েছে 8638420352। আমার HRD ট্রাস্ট এন্ড পাবলিকেশনের পুনপটিয়াকৈ যোগাযোগ করবলে আমি আপনার বিনম্রতারে অনুরোধ জানালো। এইখিনিতে অন্য এটা কখন আগবা হয় যে অকল কিতাবর বিপণীয় আমার এই ভিডিওটি প্রদক্ষিণ করে আছে, তেওঁলোকে যদি খুব রেহাই মূল্যত আমার এই প্রশাসিত হাতপটিসমূহ পাব বিচারে তেতিয়াহলে আমার প্রশাসকর লগত পোনপটিয়াকৈ যোগাযোগ করিব পারে। আমার প্রশাসকর ফোন নম্বর হয়েছে 8638420352। আমার ঠিকনা গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমীপবর্তী গুৱাহাটী মসজিদের ওসর বিদ্যানগর হাউস নম্বর 24 পিন 781014। আমার ঠিকনা হয়েছে হাউস নম্বর 24 নিয়ার গুৱাহাটী ইউনিভার্সিটি মসজিদ বিদ্যানগর, আমার পিন নম্বর হয়েছে 781014। আমার ফোন নম্বর হয়েছে 8638420352।
আপোনালোকে চাই আছে, আমি আপোনালোকৰ কাৰণে মোৰ 10টা পাঠ পৰিকল্পনা এই ইউটিউব যোগে প্ৰচাৰ কৰি আছোঁ। যিসকল সদাগ হয় ছাৰ বাইদেৱে আমাৰ ভিডিঅ'টো চাই আছে, অনুগ্ৰহ কৰি সেইখনকে চাই থাকিব, আৰু আমি আপোনালোকৰ কাৰণে মোৰ 10টা পাঠ পৰিকল্পনা উপস্থাপন কৰিছোঁ। আমি আশা কৰোঁ আপোনালোকে এই পাঠ পৰিকল্পনাৰ জৰিয়তে আপোনালোকৰ নিৰ্ধাৰিত আপোনালোকৰ প্ৰয়োজনীয় অনিৰ্ধাৰিত পাঠ কৰিবলৈ আপোনালোকৰ যি শিক্ষণ অনুশীলনৰ বাবে প্ৰয়োজনীয় হোৱা 40টা লেছন প্লেন আমাৰ এই ইউটিউব যোগে প্ৰচাৰিত ভিডিঅ' যোগে আপোনালোকে লিখিব পাৰিব। আপোনালোকে লক্ষ্য কৰিছে আমি খুব লাহে লাহে আমি প্ৰত্যেকটো পাঠ খুব লাহে লাহে আপোনালোকৰ সুবিধাৰ্থে আমি আগবঢ়াই গৈ আছোঁ। আৰু ইয়াতে চিষ্টেমেটিকেলিভাৱে মোৰ 10টা পাঠ পৰিকল্পনা উপস্থাপন কৰা হৈছে, আৰু এই 10টা পাঠ পৰিকল্পনাৰ সমবিষয়বস্তু আপোনালোকৰ সুবিধাৰ্থে উপস্থাপন কৰা হৈছে। আমি আশা কৰিম যে সদাশয় ছাৰ বাইদেউসকলে আমাৰ এই ইউটিউব যোগে প্ৰচাৰিত এই 10টা সমাজ বিজ্ঞানৰ পাঠ পৰিকল্পনাৰ গুণগত মানৰ ওপৰত আপোনালোকে আপোনালোকৰ গঠনমূলক পৰামৰ্শ আগবঢ়াব, আৰু অহা দিনত আমাক আগবাঢ়ি যোৱাত আপোনালোকে যথেষ্ট সহায় কৰিব বুলি আমি আশাবাদী। আমি এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ ফালৰ পৰা, মই বাহাদুৰ ইছলাম এইচ আৰ ডি ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক আৰু মোৰ সহযোগী বিজয় কলিতা আপোনালোকৰ আগত এই ভিডিঅ'টো আগবঢ়াইছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে নামমাত্ৰ হ'লে উপকৃত হ'ব পাৰিব, আৰু আপোনালোকে যদি নামমাত্ৰ উপকৃত হয় তেতিয়াহ'লে আমি নিজকে ধন্য বুলি বিবেচিত কৰিম। আপোনালোকে লক্ষ্য কৰিছে যে ইতিমধ্যে আমাৰ সমাজ বিজ্ঞানৰ সপ্তম পাঠ পৰিকল্পনাত আমি পদাৰ্পণ কৰিছোঁ। লাহে লাহে আৰম্ভণিৰ স্তৰ পাৰ হ'বলৈ ধৰিলে, এতিয়া উপস্থাপনৰ স্তৰ আৰম্ভ হ'ল। ইয়াৰ পৰৱৰ্তী স্তৰত আপোনালোকে সামৰণিৰ স্তৰ দেখিবলৈ পাব, আৰু ইয়াৰ লগতে আপোনালোকে সামৰণিৰ স্তৰ শেষ হোৱাৰ লগে লগেই আপোনালোকৰ অষ্টম পাঠ পৰিকল্পনা আৰম্ভ হ'ব, আৰু অষ্টম পাঠ পৰিকল্পনাৰ বিষয়বস্তুৰ হৈছে শৰীৰৰ যতন, আৰু পাঠ্যপুথিৰ নাম হৈছে সমাজ বিজ্ঞান শ্ৰেণী ষষ্ঠম মান। ইয়াতে আপোনালোকৰ আৰম্ভণিৰ স্তৰ আছে ইয়াৰ সমান্তৰালভাৱে আৰম্ভণি শেষ হোৱাৰ লগে লগে উপস্থাপন হ'ব। উপস্থাপন শেষ হোৱাৰ লগে লগে সামৰণি হ'ব, আৰু আমাৰ আহোঁতে প্ৰায় 9নম্বৰ পাঠ পৰিকল্পনালৈ আমি পদাৰ্পণ কৰিলোঁ। মোৰ লগত আছে বিজয় কলিতা ওৰফে কৃষ্ণ কলিতা। মই এইচ আৰ ডি ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক বাহাদুৰ ইছলামে আপোনালোকৰ আগত ঘোষণাটি আগবঢ়াইছোঁ। আমি আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কিছু হ'লেও উপকৃত হ'ব পাৰিব। ইতিমধ্যে আমাৰ 10ম পাঠ পৰিকল্পনাত আমি পদাৰ্পণ কৰিলোঁ, আৰু আমাৰ সমাজ বিজ্ঞানৰ পাঠ পৰিকল্পনাৰ ইতিমধ্যে যৱনিকা পৰিব। এইখিনিতে আমি পুনৰবাৰ ঘোষণা আগবঢ়াইছোঁ, আমি এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনে আপোনালোকৰ সুবিধাৰ্থে 5, 6 আৰু 7 পাঠ্যক্ৰমৰভাৱে আমি পকেট চলিউশ্যন হেণ্ডবুক আৰু স্পেচিয়েল চলিউশ্যন হেণ্ডবুক নিবাজ অসমীয়া ভাষাত আমি প্ৰকাশ কৰি উলিয়াইছোঁ। আৰু যিসকল সদাগ হয় ছাৰ বাইদেৱে আমাৰ হাত ফুটিসমূহ পাব বিচাৰে, তেওঁলোকে আপোনালোকৰ নিকটৱৰ্তী কিতাপৰ বিপণীৰ লগত যোগাযোগ কৰিব পাৰে। কোনো কিতাপৰ বিপণীয়ে যদি আমাৰ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে আমাৰ প্ৰশাসকৰ লগত যোগাযোগ কৰিব। আমাৰ প্ৰশাসকৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিবলৈ ফোন কৰক 8638420352 নম্বৰলৈ 8638420352 নম্বৰলৈ আমাৰ প্ৰশাসকৰ লগত যোগাযোগ কৰক।
আৰু এইখিনিতে আপোনালোকৰ বহু আকাংক্ষিত আপোনালোকৰ বহু আকাংক্ষিত সমাজ বিজ্ঞানৰ 10টা পাঠ পৰিকল্পনাৰ যৱনিকা পৰিল 10টা পাঠ পৰিকল্পনাৰ যৱনিকা পৰিল আমি আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক কিছু হ'লেও উপকৃত কৰিব আমি আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক কিছু হ'লেও উপকৃত কৰিব আৰু আপোনালোকক